বোকাঘাটৰ পুৰিটো কিয় ইমান ফেমাছ যে সকলো মানুহে কয় আৰু খাবলৈও আহে, তাৰ কাৰণ কিবা আছে নেকি, মানে ভিতৰুৱা কিবা কথা আছে নেকি? বৰ্তমান একদম লক্ষ্মী মিঠাই মানে যিখন হোটেল আছে য'ত ছোলা ভটোৰা আহিছে, পুৰি যিটো পায় তালৈ যামগৈ বলো। একদম লক্ষ্মী হোটেলখনৰ ভিতৰত সোমামগৈ, এইখনেই হৈছে ভিতৰৰ লক্ষ্মী হোটেল হয়। তাত আপুনি মিঠাই আছে, এইপিনে চাব, মই ওপৰলৈ দিছোঁ, এই দেখিছে লক্ষ্মী হোটেল হয় এখন। আৰু বোকাঘাটত লক্ষ্মী হোটেলখনত ভিতৰলৈ সোমাম আৰু গৈ পেলাই গোটেই বস্তুটো খাম, খাই পেলাই চাম কোৱা লাগে, আৰু হোটেলত আপোনালোকে ভাল লাগিব, খুব ধুনীয়া লাগিব খাবলৈ। বোলো ফটাফট আমি ভিতৰলৈ যাওঁ, ভিতৰত খাওঁগৈ। বোকাঘাটত বৰ্তমান একদম পুৰি যিটো ফেমাছ বোকাঘাটৰ পুৰি, ত' খাবলৈ কাৰণে বেগত দেখিছে বনাই আছে এওঁলোকে, আৰু মই বৰ্তমান বহি দিলোঁ আৰু এজনেতো খাবলৈ আৰম্ভ কৰিছে, কিন্তু মই এতিয়া বৰ্তমান বোকাঘাটৰ পুৰিটো খাওঁ, আপোনাক দেখুৱাইছোঁ। মানে পুৰি দিছে আৰু পুৰি তিনিটা, হয় কেইটকা, কিমান দাম? তিনিটাত 20 টকা, তাৰমানে তিনিটাত 20 টকা, আৰু লগতে মানে চব্জি দিছে আৰু চাটনি, মানে যিটো জ্বলা হেৰি আছে সেইটো দিছে। ত' বৰ্তমান খাই চাওঁ, এনেইতো খুব ভাল লাগিছে, মানে খাই দিলেহে ক'ব পাৰিম, এনেইতো সকলোৱে খাইছে, কিন্তু তথাপিও আমি খালে কেনেকুৱা লাগে এতিয়া বৰ্তমান খাই লওঁ। পুৰি মানে বিশেষকৈ কলপাতত দিয়াৰ কাৰণে বোকাঘাটত খুব ফেমাছ হয়, মানে যিটো পুৰি তেওঁলোকে বনায় বা তেওঁলোকে ছাৰ্ভ কৰে, সেইটো আপোনালোকেতো আগৰ পৰা কৰি আছে হয়নে? এইটো বিশেষকৈ মোৰ ওচৰত মানে দাদা এজন আছে, মই আপুনি হোটেলৰ ষ্টাফ নহয় জানো, মালিক আছে নেকি, কোনোবা আছে ক'ব পৰাকৈ? বোকাঘাটত কেনেকৈ বিশেষকৈ ফেমাছ, খুব মানে পুৰিটো খুব ফেমাছ কিয়কৈ তেওঁলোকে ছাৰ্ভ কৰে কলপাতত, সেই মালিক আছে দাদা, আপোনাৰ নামটো এনেই দাদা? মোৰ নাম কৰ্মেন্দ্ৰ শৰ্মা। শৰ্মা হয়, আপোনালোকৰ এতিয়া বৰ্তমান যিটো বোকাঘাটত পুৰি চব মানুহে খায়, এনেই কিমান দিন হ'ল আপোনালোকৰ এই হোটেলখন? 52 ইয়েৰ্ছ, মানে 52 বছৰ হ'ল, আৰু 52 বছৰে আপোনালোকে কলপাতত দিয়ে নেকি? 84ৰ পৰা তেওঁলোকে কলপাতত দিছে। আচলতে পুৰি খাই কলপাতত খুব ভাল লাগে, আৰু আপোনালোকৰ মিঠাই যিটো আপোনালোকৰ মানে পেৰা, বোকাঘাটৰ পেৰা খুব ফেমাছ, এনেই আপোনালোকে পেৰাটো কেতিয়াৰ পৰা আৰম্ভ কৰিছে? পেৰাটো আগৰ পৰাই আৰম্ভ কৰিছে, চ' মানে একদম মুখামুখি ASTC হয়, ASTC নহয় ASTC হয়, আৰু তাৰ মুখতে আছে। আৰু দাদাক বহুত বহুত ধন্যবাদ, আপোনালোকে পুৰি দি আছে খুব ধুনীয়াকৈ, মানে এনেকৈ ছাৰ্ভ কৰি আছে বোকাঘাটত, তেওঁলোকে মিঠাই আৰু পেৰা, আৰু পেৰা আৰু পুৰিয়ে বেষ্ট। আৰু মোৰ লগত দাদা এজন আছে, মই দাদাজনক সুধিব বিচাৰিছোঁ আচলতে কাৰণ এটাত, কেলেকে মানে দাদাক সুধিছোঁ যে আপোনালোকৰ এই হোটেলখনতে মই আহি পেলাই মানে পুৰি খাম বুলিয়ে স্পেচিয়েলি আহিছিলোঁ। আহোঁতে মানে এইটো গম পাইছোঁ যে আমাৰ ঘৰতো কলপাত আছে, আমাৰ ঘৰতো সকলো ধৰণৰ মানে এনেকৈ যেনেকৈ বনাইছে আপোনালোকে তেনেকুৱা আছে, কিন্তু বোকাঘাটৰ পুৰিটো কিয় ইমান ফেমাছ যে সকলো মানুহে কয় আৰু খাবলৈও আহে, তাৰ কাৰণ কিবা আছে নেকি, মানে ভিতৰুৱা কিবা কথা আছে নেকি, সেইটো আপুনি ক'ব পাৰিব নেকি? প্ৰথমতে দাদাক মই ইণ্ট্ৰডিউচ কৰি দিছোঁ, দাদা আপোনাৰ নামটো অনিল ভট্টাচাৰ্য তেখেত, আৰু দাদাক মই ইয়াতে পাইছোঁ, আৰু তেখেতক পাই পেলাই মই খুব ভাল লাগিছে তেখেতৰ লগত, আৰু আমাৰ চেনেলৰ সকলোকে কৈছোঁ যে মানে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, আজি ডাঙৰ এটা বস্তু মানে ভিতৰুৱা এটা উৎসাহ মানে কথা এটা ওলাব যে বোকাঘাটৰ পুৰিনো কিয় ফেমাছ আৰু কি বস্তু আছে তাৰ ভিতৰত। চ' দাদা আপুনি অকণমান ক'ব পাৰিব নে, আপুনি বিশেষকৈ বোকাঘাটৰ যিটো পুৰি আজি ধৰক দশক দশক ধৰি চলি আছে, এই পুৰিটো মই ক'বলৈ গ'লে এই পুৰিটো সঁচাকৈ হাইজেনিক, এক নম্বৰতে হাইজেনিক, আৰু কোনো মানুহৰ ইয়ালৈ এইটো কাৰণে, আৰু ইয়াৰ টেষ্টটো আপোনালোকে এইটো কাৰণেই পায়। আপোনালোকে ঘৰত যেতিয়া বনায় তেতিয়া আপোনালোকে দুইটাকে তেল দিয়ে, ধৰক আপোনালোকে আলুৰ তৰকাৰীটো বনাইছে তাতো আপোনালোকে তেল মাৰিছে, তেল দিছে বা মছলা দিছে, আৰু পুৰিটো বনাইছে, পুৰিটো আপোনালোকে ৰিফাইন বা ইয়াত বনাইছে, কিন্তু আমাৰ বিশেষত্ব এটাই,
পুরিটো বনাইছো রিফাইনত কিন্তু আপুনি যেটো এতিয়া আলু তৰকাৰীটো খাই আছে আপুনি আছে জানেনে আলুখিনি আমি সিজাই দিছো তাত নিমখ আছে আৰু হালধি আছে আৰু অলপ আৰু কিন্তু কোনো তেল নাই গতিকে আপুনি এটা তেলৰ খাইছে এটা বিনা তেলৰ খাইছে আচ্ছা যেতিয়া আপুনিও বাৰু ঘৰত বনাই পেলাই এদিন খাই যাবচোন যে আপুনি ভাল কৰিলে সেই বইল কৰা আলুখিনি নিমখ দিলে হালধি দিলে আৰু অকণমান জলকীয়া গুড়ি দিলে দি পেলাই তাত অকণমান ভেটি দিলে আৰু ঘৰত আপোনাৰ ঘৰত থকা বাইদেউ হওক মিছেছেই হওক বা তেখেতসকলক ক'ব যে পুৰিটো বনাওক আৰু সেই পুৰিখিনি অকণমান আপুনি গাখীৰ ধৰক ৰখাই যিখিনি দৰকাৰ সেইদিন খাই যাব সেই জলকীয়াৰ যিটো চাটনি খায় কওকচোন বাৰু এই বিনা তেলৰ অকল আলু তৰকাৰীটো ভালকৈ ৰিফাইনত কৰা ৰুটিটোৱে আপোনাক আন হোটেলত থকা পৰঠা চৰঠাৰ নিচিনাকৈ ইয়াত কিবা বেমাৰ কৰাৰ কৈ পৰিয়াল আছে নাই নাই এই বোকাঘাটৰ এটা হয় মানে দাদাই মানে এটা ডাঙৰ এটা বস্তু কিন্তু আমাক ক'লে মানে বোকাঘাটৰ পুৰি কিন্তু আজি ডাঙৰ এটা ৰহস্য ওলাই পৰিলে আমি পুৰি য'তে ত'তে খাওঁ মানে যিকোনো হোটেলত অসমৰ যিকোনো হোটেল বা যিকোনো জেগাতে আমি পাওঁ ঘৰতো পাওঁ আৰু আমাৰ ওচৰত কলপাতো থাকে কিন্তু এই মানে টেষ্টটো কিয় নহয় তাৰ টেষ্টৰ ভিতৰত কথা আঁৰৰ কথা এটা তেওঁ ক'লে খুব ভাল লাগিলে আৰু এইটো কৰি চাম যিটো কথা ক'লে মোৰ ঘৰত বনাই পেলাই এবাৰ তেনেকৈ ট্ৰাই এটা কৰি চাম যেনেকৈ তেওঁ ক'লে আৰু নিশ্চয় তেনেকুৱা এটা টেষ্ট হ'বগৈ তেওঁ যি ধৰণে কৈছে খুব ভাল লাগিলে দাদাৰ লগত কথা পাতি পেলাই আপোনাক আমাৰ চেনেলৰ ফালৰ পৰাই তেওঁক ধন্যবাদ দিছোঁ আৰু তেওঁক মানে এই কথাখিনি কোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।